এইবাৰ নতুন বছৰ নিজৰ অলপ কেয়াৰ ল'ম বুলি আজি ৰাতিপুৱাই মই মুখত অলপমান দৈ ঘঁহি ল'লোঁ, যিটো স্কিন হাইড্ৰেশ্যন আৰু একনিৰ কাৰণে বহুত ভাল হয়। তাৰ পিছত অলপমান জবা ফুলৰ ৰস ল'লোঁ মূৰত ঘঁহিবৰ কাৰণে, কাৰণ এবছৰ ধৰি পেলাই মোৰ নাজানো কিয় ইমান বেছি হেয়াৰ ফল হৈছে। তাৰ পিছত বাৰীৰ পৰা আনিলোগৈ মই কাঠআলু, আৰু কাঠআলু অনা দেখিয়ে মায়ে বনালে কাঠআলু দি মাটিৰ দালি, আৰু মোৰ কিন্তু মাটি দালি খাই বহুত ভাল লাগে। আপোনালোকৰো মাটি দালি প্ৰিয় হয়নে নহয় কমেণ্ট ছেকশ্যনত জনাবচোন। তাৰপিছত আবেলি দেউতাক ফোন কৰি ক'লোঁ যে আজি মাংস পুৰি খাম, গতিকে দেউতাই মাংসখিনি লৈ আহিলে আৰু মই ধুনীয়াকৈ মছলা দি মাংসখিনি সানি ল'লোঁ, আৰু লগতে মাছো আনিছিল, গতিকে মই মাছো ভাজি আছিলোঁ। তাৰপিছত ধুনীয়াকৈ জুইকুৰা ধৰি ল'লোঁ আৰু প্ৰথমতে অলপমান হাতখন সেকি লৈছোঁ, আৰু তাৰপিছত লাগি গ'লোঁ মাংস পুৰিবৰ কাৰণে। ঠাণ্ডাৰ দিনত বাকী যি কি নহওক, জুই কিন্তু সেক লৈ বহুত ভাল লাগে, নে কি কৰে? এতিয়া চব পুৰি হোৱাৰ পিছত অলপমান নেমু ৰস আৰু ক'লা নিমখ ঢালি দিছোঁ, আৰু এনেকৈ মাংস পুৰি খাই আপোনালোকে ভাল পায়নে নাই কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব কিন্তু।